নমস্কাৰ, আপুনি চাই আছে নিউজ কেন, মই জয়ন্ত মাধৱ গোস্বামী। দেশজুৰি কৰোণাৰ সংক্ৰমণ বৃদ্ধি হৈ আছে আৰু এনে সময়ত কৰোণাৰ বিৰুদ্ধে যুঁজাৰ সবাতোকৈ শক্তিশালী অস্ত্ৰ হ'ল মাস্ক। আৰু সেয়েহে আপোনালোকক বাৰে বাৰে আহ্বান জনাইছোঁ, মাস্ক পিন্ধক। নিউজ 18 অসম নৰ্থ ইষ্টে ইয়াকে লৈ মাস্ক পেহনো ইণ্ডিয়া নামেৰে এক অভিযানো আৰম্ভ কৰিছে। আপুনি এই পণ লওক যে যেতিয়ালৈকে কৰোণা থাকে তেতিয়ালৈ আপুনি মাস্ক নোখোলে। মাস্ক ভালদৰে পিন্ধক, মাস্ক কিন্তু ধেমালি নহয়। দেশত ক্ৰমাৎ হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। ক্ৰমাগতভাৱে কৰোণাৰ সংক্ৰমণ হ্ৰাস পোৱা পৰিলক্ষিত হৈছে সমগ্ৰ দেশজুৰি। আৰু বিগত 24 ঘণ্টাত দেশজুৰি নতুনকৈ কোভিড-19 আক্ৰান্ত হৈছে 1,94,427 জন। 14 এপ্ৰিলৰ পিছত প্ৰথমবাৰলৈ 2 লাখৰ তললৈ নামিল আক্ৰান্তৰ সংখ্যা। 3,511 জনে সোমবাৰৰ দিনটোত হেৰুৱালে প্ৰাণ। দেশত 27 দিনৰ পিছত সৰ্বনিম্ন এই মৃত্যুৰ হাৰ। দেশত বিগত 24 ঘণ্টাত আৰোগ্য হৈ উভতিছে 3,26,850 জন ৰোগী। দেশত বিগত 24 ঘণ্টাত আক্ৰান্তৰ হাৰ 9.54%। দেশত ক্ৰমাৎ হ্ৰাস পাইছে কৰোণাত আক্ৰান্তৰ সংখ্যা। বিগত 24 ঘণ্টাত দেশজুৰি নতুনকৈ আক্ৰান্ত হৈছে 1,94,427 জন। 14 এপ্ৰিলৰ পিছত প্ৰথমবাৰলৈ এয়া 2 লাখৰ তললৈ নামিছে আক্ৰান্তৰ সংখ্যা। 3,511 জনে সোমবাৰৰ দিনটোত হেৰুৱাইছে প্ৰাণ। দেশত 27 দিনৰ পিছত সৰ্বনিম্ন এই মৃত্যুৰ হাৰ। বিগত 24 ঘণ্টাত দেশত আক্ৰান্তৰ হাৰ হৈছে 9.54%। অসম বংগ সীমান্তৰ শ্ৰীৰামপুৰত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শ্ৰীৰামপুৰত উপস্থিত হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰ্যবেক্ষণ কৰে কোভিড পৰীক্ষা কেন্দ্ৰ। শ্ৰীৰামপুৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শ্ৰীৰামপুৰৰ কোভিড পৰীক্ষা কেন্দ্ৰ পৰ্যবেক্ষণ কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে বহিৰাজ্যৰ পৰা অহা লোকৰ কোভিড পৰীক্ষাৰ পৰ্যালোচনা কৰে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই বহিৰাজ্যৰ পৰা অহা ব্যক্তিগত বাহনৰ যাত্ৰী আৰু মালবাহী বাহনৰ চালক হেণ্ডিমেনৰ কোভিড পৰীক্ষাৰ বুজ লয় মুখ্যমন্ত্ৰী শৰ্মাই। সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে কোভিড যোদ্ধা, স্বাস্থ্যকৰ্মী, প্ৰশাসনৰ লগতো মত বিনিময় কৰে। মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত থাকে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু BTC প্ৰধান প্ৰমোদ বড়ো। ইফালে ৰাজ্যতো সামান্য পৰিমাণে হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। ক্ৰমাগতভাৱে ৰাজ্যতো হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। আৰু বিগত 24 ঘণ্টাৰ তথ্য আমি জনাওঁ। বিগত 24 ঘণ্টাত ৰাজ্যত 5.16%লৈ কৰোণাৰ সংক্ৰমণ হ্ৰাস পাইছে। সোমবাৰে ৰাজ্যত 6,221 গৰাকী আক্ৰান্ত হৈছে। কামৰূপ মহানগৰত 24 ঘণ্টাত কোভিড-19 আক্ৰান্ত হৈছে 729 গৰাকী লোক। সোমবাৰে ৰাজ্যত 84 গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ হৈছে 84.86%। কৰোণাৰ সংক্ৰমণ হ্ৰাস পাইছে যদিও উদ্বেগজনকভাৱে মৃত্যুৰ সংখ্যা কিন্তু ৰাজ্যত সদায় বৃদ্ধি হৈ থকা পৰিলক্ষিত হৈছে। শেহতীয়াকৈ বিগত 24 ঘণ্টাত ৰাজ্যত অৰ্থাৎ সোমবাৰৰ দিনটোত ৰাজ্যত 84 গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে আৰু সোমবাৰৰ দিনটোত ৰাজ্যত 6,221 গৰাকী আক্ৰান্ত হৈছে। আৰু কামৰূপ মহানগৰত 24 ঘণ্টাত আক্ৰান্ত হৈছে 729 গৰাকী। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 84.86%। নুমলীগড়ত পুনৰ বন্যহস্তীৰ তাণ্ডৱ। নুমলীগড়ৰ চাহ বাগিচাৰ কণ্টেইনমেণ্ট জ'নত নিশা বন্যহস্তীয়ে তহিলং কৰিলে, কেইবাটাও ঘৰ ভাঙি ছিঙি চুৰমাৰ কৰিলে বন্যহস্তীৰ জাকে। নিশা বন্যহস্তীয়ে মহতিয়ালে কেইবাটাও বাসগৃহ। এফালে কোভিড মহামাৰী, আনফালে নিশা বন্যহস্তীৰ উপদ্ৰৱ। এই দৃশ্য নুমলীগড় চাহ বাগিচাৰ 5 আৰু 21 নম্বৰ লাইনৰ। নুমলীগড় চাহ বাগিচাৰ কেইবাটাও লাইনক ইতিমধ্যে প্ৰশাসনে ঘোষণা কৰিছে কণ্টেইনমেণ্ট জ'ন, কিয়নো ইতিমধ্যে বহুকেইটা লাইনত আৰম্ভ হৈছে কোভিডৰ গণ সংক্ৰমণ। ইফালে ভূতৰ ওপৰত দানৱ পৰা দি নিশা
কার্বি পাহাড়ের উপর নামি অহা বৃহৎ বন্যহস্তী জাকে পাঁচ নম্বর লাইনত প্রবেশ করে কেবাটাও বাসগৃহ ভাঙি লণ্ডভণ্ড করে। একদরে বাগিচাখনের একুশ নম্বর লাইনের কেবাটাও বাসগৃহ ভাঙি লণ্ডভণ্ড করে বন্যহস্তী জাকে, ফলত অসহায় হয়ে উঠিছে বাগিচাখনের শ্রমিক সকল। বন বিভাগ আর প্রশাসনক উচিত ব্যবস্থা লওয়ার আহ্বান জানাইছে ভুক্তভোগী দুর্ভোগিয়া শ্রমিক সকল। রাতে মানে হাতির কারণে রাইজর মানে বহুত দিগদারি হয়েছে, লড়া ছোৱালী এফালে এফালে হয়েছে, মানুষও খেদি নিছে, খেদিবলে যাওঁতে খেদিছে মানুষ লড়াবিলাক। হ্যাঁ, আমার উপায় নাইকিয়া হয়ে গেছে, লাইট সাইটের একো ব্যবস্থা নাই। হ্যাঁ, ফরেস্টর ফালের পর দুটা ইনভার্টার লাইট দিয়েছে, লেকিন এটা জ্বলে একটা নজ্বলে। লখিমপুর মুগা পালক সকলের হাহাকার অবস্থা হয়। লখিমপুর মুগা পালক সকলের অথন্তর হয়েছে, কিয়নো মাত্র কেটামান ঘন্টার ভিতরতে মরি শেষ হল লাখ লাখ মুগা পলু। লখিমপুরের ঘটনা এয়া, মুগা পলু সকলের মাজত অথন্তর তথা হাহাকার পরিবেশের সৃষ্টি হয়েছে। মাত্র কেটামান ঘন্টার ভিতরতে মরি শেষ হল লাখ লাখ মুগা পলু। গছর পুরা নিজে নিজে সরি পড়ছে আর পকিবলে ধরা মুগা পলু সমূহ। লখিমপুর জেলার ভিতর বৃহৎ সরকারি ফার্ম নাহরণী সেরিকালচার ফার্মত সংঘটিত হয়েছে এই অঘটন। সোমবারে পুয়ালে সকল ঠিকই আছিল। পুয়া প্রায় দহ বজাত ফার্মর কাষতে গ্রামোন্নয়ন বিভাগের গছপুলি রোপণ আঁচনি এটাত অপতৃণ আঁতরাবলে বন মরা রাসায়নিক দরব ছটিয়াই দিয়ার কেই ঘণ্টামানের পিছতেই গছর পর থল থলক সরি পড়ছে পরিণত হবলে ধরা মুগা পলু সমূহ। ফার্মখনত পঞ্চাশ জনেরও অধিক পালকে মুগা পালন করে আছিল। লখিমপুর জেলার উপরেও ধেমাজি জেলার পর বহু আশাল মুগা পালন করা মুগা পালক সকলে এটা কেবল চকু পানি টুকিছে। সেরিকালচার বিভাগের কর্মচারী আর মুগা পালক সকলের দাবি, বন মারিবলে ব্যবহার করা রাসায়নিক দরবর বাবেই লাখ লাখ মুগা পলু এনেদরে মরি গল। সোনালী সূতার রাজধানীতে মুগা পলুর এই অবস্থা। প্রশ্ন হয় এটা কোনে লব ইয়ার দায়িত্ব? লখিমপুরের আগবাইছো আমার সাংবাদিক সঞ্জীব লাহনের রিপোর্ট। এক ডর খবর দিবল লো আমার নিউজ এইটিন অসম নর্থ ইষ্টর দর্শক সকল, যে কেই ঘণ্টামানের ভিতরতে লাখ লাখ মুগার অপমৃত্যু হবলে লৈছে লখিমপুর জেলার নাহরণী সেরিকালচার ফার্মত। অস্বাভাবিকভাবে মুগা সমূহ মুগা গছর পর সরি পড়ছে তললে, আর আজিলেক নেদেখা দৃশ্য কিছুমান দেখিছে মুগা পালক সকলে। এই দৃশ্যটে একটা অশনি সংকেত কহি আনছে বলে কব লাগবে, যেহেতু সোনালী সূতার দেশ বলে কলে বুঝা হয় বা ভিতর সোনালী সূতার রাজধানী লখিমপুরের ঢকুয়াখানা সামরি কোয়া হয়। আর এই রাজধানীতে আজি সোনালী সূতার যৎপাদক যে মুগার অবস্থা সেয়া হয়েছে। ইতিমধ্যে ধারণা করা হয়েছে যে সেরিকালচার ডিপার্টমেন্টের ফলের পর ধারণা করেছে যে বন মরা ঔষধ যা ব্যবহার করলে কোনো অজ্ঞাত লোকে, সেই ব্যবহার করার ফলতে মুগাবিলাক এনেদরে অপমৃত্যু হবলগিয়া হল। আর ডর কথা এইটাই যে এটা দুটা মুগা নয়, লাখ লাখ মুগা এই সেরিকালচার ফার্মখনের তলত এটা পড়ে আছে। আর সমানে সমানে যখন মুগা পালক আসে চকু ইতিমধ্যে চকুত চকুলো দেখবলে পাওয়া গেছে, যেহেতু যথেষ্ট আশা করে মুগা পালক সকলে এই চুমনিখনলে মুগা পুহিবলে আহে নাহরণী সেরিকালচার ফার্মলে। আর ঠিক এটা কথা কব লাগবে যে মুগার বয়স অনুসারে মাইকী উলাইছিল, অর্থাৎ মুগাখিনি পরিণত হবলে আরম্ভ করেছিলহে। তেনেকুৱাতে মুগা সমূহ আজির দিনটির ভিতরতে থল থলক গছরপর সরি পড়ছে আর লাখ লাখ মুগা এনেদরে সরি পড়ছে। মূল সহযোগীক যদি সম্ভব হয় মানে দেখাবলে অনুরোধ করছো যে লাখ লাখ মুগা এটা গছর উপর নাই, মাটিত সরি পড়ছে এনেক। আর এই মুগাখিনি যে ইয়াত এনেদরে অপমৃত্যু হয়েছে, ইয়ার ফলত এটা কথা কব লাগবে যখন নাকি অনুভব করবেন প্রকৃতিকে হোক বা মুগা পালনের জড়িত যখন লোক আছে, যখন অনুভব করবেন হয়তো গম পাইছে যে পালক সকলের অবস্থা কি হব পারে ইয়ার পিছত। আর ইয়ার দায়িত্ব ইতিমধ্যে কোনো স্বীকার করা নাই, যদিও ইয়ার যিজন দায়িত্বশীল বিষয়া আছে তেওঁ মুখে আমি জানিব পাৰিছো যে বন মরা ঔষধ ব্যবহার করার কারণে দাঁতি কাষতে থাকা সেরিকালচার ফার্ম তার মুগার যে চুম গছবিলাক প্রভাব পড়লে আর মুগা সমূহ এনেদরে মরবলে আরম্ভ করেছে। মই মুগা পালক আছে কথা পতার যত্ন করি। কিমান মুগা আপনি এবার খরচ লৈছিলে? কিমান মুগা আছে আপনার? মই 25,000 টাকা মুগা আনিছিল কঠিয়া, হয় মাটি বন্ধক দি আনিছো, দুবিঘা মাটি বন্ধক দি মই কঠিয়া মুগা আনিছো। মই এই বুড়ি দেহত ইয়াত মোৰ মুগা পুহিবলৈ মোৰ জ্বৰ লাগিছিলে নেকি, ইমান দূৰৰ পৰা আহি ধেমাজিৰ পৰা আহিছোঁ, মই ধেমাজি কাৰণে পাইছোঁ
অকলে অকলে এটা অফিসে থাকো মই, দিনত মই বেলেগ বেলেগত মানুহ থাকে, মুগা ধৰিবলৈ মাতি আনো মই, অত্ৰ মুগা গোটেই শেষ হৈ গ'ল, মই 1,00,000 মান মুগা পকিছে, পকিলেহেঁতেন মুগা মাইকী ওলাইছে, এটাও নাবাচিলে নেকি? এটা নাই, চব খহি গ'ল। আজি মই 11-12 বজাত চাইছোঁ মুগা চব আনকালে, এটা মুগা পৰি নাথাকে, আজি ইমান মুগা কেলে পৰিছে? মুগা ধৰা মানুহকেইজনক কৈছোঁ, এই মুগা কেলে পৰিছে আজি? তই মই কৈছোঁ ৰ'দটো টান আছে, সেইবাবে পৰিছে নেকি? ইয়াত যে ঔষধ দিছে আমিতো গম পোৱা নাই, খবৰ নাই আমাৰ। এতিয়া ঔষধৰ কাৰণে মৰিলে নেকি? ঔষধৰ কাৰণে মৰিছে, আজি অত্ৰ দিনে নোৱাৰে, ডেৰ মাহ হ'ল মই ইয়ালৈ অহা, ডেৰ মহিয়া ইয়াত মই পৰি আছোঁ সি মুগা পুহিবলৈ। মুগা পকিবলৈ আৰু কিমান সময় আছিলে আপোনাৰ? মুগা আৰু কাইলৈ বা পকা ওলালেহেঁতেন। কিমান পালেহেঁতেন চাগে? মই 1,00,000মান মুগা পকিলেহেঁতেন। হয়, এগৰাকী মুগা পালকৰ লগত কথা পাতিলোঁ, আৰু আছে যথেষ্ট সংখ্যক পুৰুষ মহিলা সকলোৱে ইয়াত, আচলতে ক'বলৈ গ'লে লখিমপুৰৰ বিভিন্ন বা ধেমাজিৰ বিভিন্ন স্থানৰ পৰা আহি এই ফাৰ্মখনত আহি মুগা পালন কৰে আৰু তেওঁলোকৰ বুকুত এবুকু আশা লৈ আহে, যিহেতু সোণালী সূতাৰ মূল্য কোনোদিন অসমত কমা নাই, কেতিয়াও নকমে, আৰু সেই আশাকে বুকুত বান্ধি এইসকল লোক আহে। কিন্তু আজি মুগাৰ লাভ লৈ উভতি যোৱাৰ পৰিৱৰ্তে চকুত চকুলো লৈ উভতি যাব লাগিব এইসকল মুগা পালক, কেৱল এটা কাৰণে যে বন মাৰিবলৈ যি ঔষধ প্ৰয়োগ কৰে সেই ঔষধ দিয়াৰ কাৰণে মুগাৰ আজি অপমৃত্যু হৈছে। মই কথা পতা ৩৫ লাখ মুগা পুহিলে ৩৫ লাখ মুগা ওলালে মানে ৩৫ লাখ মই এটা হিচাপ কৰি আনিছো। আমি মুগা পুহি পুহি এইটো বয়স হৈছে আৰু আমি কিমান মুগা পকিব আমি চব জানো। আগতে আপোনাৰ এনেকুৱা অভিজ্ঞতা হৈছিলে নাই? নাই, মই প্ৰথম মোৰ জীৱনত ফাৰ্ষ্ট মই ইয়াতহে পাইছোঁ। শিৱসাগৰত মাজনিশা আটকুৰা 4 যুৱকক মুকলি কৰি দিয়া হয়। শিৱসাগৰত মাজনিশা আটক কৰা হয় 4গৰাকীকৈ যুৱ নেতাক আৰু এই কাৰ্যৰ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পিছতেই আজি পুৱা 10 বজাত মুকলি কৰি দিয়া হয় 4গৰাকী যুৱ নেতাক। উল্লেখযোগ্য যে যোৱা নিশা কোনো কাৰণ নজনোৱাকৈ ৰাজ্যৰ দলৰ কেন্দ্ৰীয় সম্পাদক পদ্মকান্ত দাস, অসম ছাত্ৰ যুৱ সন্মিলনৰ সভাপতি জিন্তু মেছ, বীৰ লাচিত সেনাৰ শিৱসাগৰ জিলাৰ সভাপতি চিতু বৰুৱা, ছাত্ৰ মুক্তিৰ মানস কোঁৱৰক আটক কৰিছিল আৰক্ষীয়ে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিধায়ক অখিল গগৈ সন্দৰ্ভত কৰা মন্তব্যৰ বিৰোধিতাৰে আজি প্ৰতিবাদ সাব্যস্ত কৰাৰ সম্ভাৱনীয়তাৰ প্ৰতি লক্ষ্য ৰাখিয়েই 4গৰাকী যুৱ নেতাক আটক কৰিছিল বুলি সদৰি কৰিছে জিন্তু মেছ, চিতু বৰুৱাই। ইয়াৰ উপৰিও মুকলি হৈয়ে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আশু আৰোগ্য কামনা কৰাৰ লগতে চৰকাৰে হিটলাৰী শাসন চলাইছে বুলিও সমালোচনা কৰে অসম যুৱ ছাত্ৰ সন্মিলনৰ কেন্দ্ৰীয় সভাপতি জিন্তু মেছে। RSS আৰু BJPৰ এজেণ্টবিলাক সোমাই গৈছে, কেডাৰবিলাক সোমাই গৈছে আৰু তেওঁলোকে দেশৰ যিটো গণতান্ত্ৰিক পৰিকাঠামো, গণতান্ত্ৰিক পৰম্পৰা, আমাৰ দেশৰ যি সংবিধানৰ প্ৰমূল্য গণতান্ত্ৰিক অধিকাৰ, সংবিধানে দিয়া আমাৰ অধিকাৰবিলাক, এইবিলাক ধ্বংস কৰি দিব বিচাৰিছে। তেওঁলোকৰ যদি সৎ সাহস আছে তেতিয়াহ'লে গণতান্ত্ৰিকভাৱে আমাৰ লগত তৰ্ক বিতৰ্কৰ লিপ্ত হওক, না তেওঁলোকে তৰ্ক বিতৰ্কত লিপ্ত হয়, না তেওঁলোকে মানে আমাৰ লগত যুক্তিতৰ্কত লিপ্ত হয়। তেওঁলোকে এজন কালি আপোনালোকে দেখিলে আমাৰ নেতা অখিল গগৈ, তেওঁলোকে জেলত বন্দী কৰি বিধানসভাত ভীমৰ বচন মাতিছে। এই যে কথাবিলাক কামবিলাক কৰে, এয়া কাপোৰ কৰে। যদি আপোনালোকৰ সাহস বা দমটো আছে, আমি চেলেঞ্জ কৰিছোঁ আপোনালোক, অখিল গগৈ নালাগে, আমাৰ লগত আপোনালোকে যিকোনো বিষয়ত, যিকোনো স্থানত, যিকোনো ৰাজহুৱা স্থানত তৰ্ক বিতৰ্ক লিপ্ত হওক। হিমন্ত বিশ্ব শৰ্মাৰ দম চাওঁ, তেওঁ প্ৰশাসনৰ দম চাওঁ। আজি তেওঁলোকে যিধৰণে আমাৰ কৰ্মীবিলাকৰ ওপৰত অত্যাচাৰবিলাক নমাই আনিছে, নিপীড়ন নমাই আনিছে, এয়া আচলতে গণতন্ত্ৰৰ কাৰণে বিৰাট। তেজপুৰ চহৰৰ মাজমজিয়াত নিশা সংঘটিত হয় এক চাঞ্চল্যকৰ ডকাইতি ঘটনা। তেজপুৰ চহৰৰ মাজমজিয়াত নিশা প্ৰতিষ্ঠিত ব্যৱসায়ী নকুল পালৰ বাসগৃহত এই ডকাইতি কাণ্ড সংঘটিত হয়। নগদ প্ৰায় 50,000 টকাৰ লগতে অতি কমে 15 তোলা ওজনৰ সোণৰ অলংকাৰ আৰু 2টাকৈ হীৰাৰ আঙুঠি লুটি নিয়ে ডকাইতৰ দলে। ঘটনাৰ সময়ত ৰেবাৰাণী পাল নামৰ 72 বছৰীয়া মহিলাগৰাকী ঘৰত আছিল। 3জনীয়া ডকাইতৰ দলে নিশা প্ৰায় 1.5 বজাত চলাই সন্ত্ৰাস। মুখত কাপোৰ বান্ধি অহা ডকাইতৰ দলে তলা ভাঙি ভিতৰত প্ৰৱেশ কৰে আৰু শুই থকা অৱস্থাত বৃদ্ধাগৰাকীক ডিঙিত চেপি হত্যাৰ অপচেষ্টা চলায়।
ডকাইতৰ আক্ৰমণত আনকি বৃদ্ধাগৰাকী আঘাতপ্ৰাপ্ত হৈছে। ডকাইতৰ দলে টকা পইচা বিচাৰি ঘৰৰ আচবাব আলমিৰা সকলো এফালৰ পৰা লণ্ডভণ্ড কৰে। ঘটনাৰ বিষয়ে অৱগত কৰাত কোৱা আৰক্ষীৰ দল ঘটনাস্থলীত উপস্থিত হৈ আৰম্ভ কৰে তদন্ত, কিন্তু সান্ধ্য আইনৰ মাজতেই এনেদৰে তেজপুৰ চহৰৰ মাছমৰীয়াত সংঘটিত ডকাইতিৰ ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে চহৰখনত। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত অনলাইন যোগাসন শিবিৰ। সুস্বাস্থ্যৰ বাবে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত এই বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হয়। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত যোগাসন শিবিৰৰ আয়োজন কৰা হয়। সুস্বাস্থ্যৰ মন্ত্ৰালয়ে বিজেপিৰ যোগাসন শিবিৰৰ শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। অনুষ্ঠানত উপস্থিত থাকে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস, অনুষ্ঠানত অংশ লয় পৰিমল শুক্লবৈদ্য, পল্লৱ ভূষণ দাসকে ধৰি বহু কেইগৰাকী বিজেপিৰ মন্ত্ৰী, বিধায়ক, সাংসদ তথা নেতাই। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ৰ লগতে প্ৰতিখন জিলাৰ বিজেপিৰ কাৰ্যালয়ত হ'ব এনে যোগাসন শিবিৰ। যোগাসন শিবিৰত অংশ লৈ সকলোকে ঘৰতেই যোগাসন কৰিবলৈ আহ্বান জনায় প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। শৰীৰটো সুস্থ কৰি ৰাখিবৰ বাবে যোগাসনৰ প্ৰয়োজন, এনে উদ্যোগৰ বাবে ৰাজ্যিক বিজেপিক ধন্যবাদ জনায় প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কোভিডৰ ফলত হোৱা মানসিক চাপ নাইকিয়া কৰিবৰ বাবে এই যোগাসনৰ ব্যৱস্থা কৰা হৈছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলক, বিশেষকৈ আমাৰ হোজাই সমষ্টিৰ বিধায়ক ৰামকৃষ্ণ ঘোষ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে আজি আমাৰ সমগ্ৰ অসমতে অনলাইন যি যোগা কাৰ্যসূচী বিজেপি দলে আৰম্ভ কৰিছে তাত প্ৰশিক্ষকৰ দায়িত্ব লোৱাৰ বাবে, আৰু যোগাৰ জৰিয়তে মানসিক হেঁচা কমে, অক্সিজেনৰ লেভেল বৃদ্ধি হয়, কোভিডত বহুত সহায়ক হ'ব। ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ দ্বাৰা আজি যোগ শিবিৰ সমগ্ৰ অসমতে আয়োজন কৰা হৈছে, জিলাই জিলাই আজি শুভাৰম্ভ কৰা হ'ল। আজি শুভাৰম্ভণি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইয়াক শুভ উদ্বোধন কৰিলে, আৰু ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াৰ বিশেষ প্ৰচেষ্টাত এই কাৰ্যসূচী সমগ্ৰ। গতিকে আমি শৰীৰ চৰ্চাৰ লগত যদি আমি যদি প্ৰাণায়াম যদি কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ মানে যথেষ্ট এইটো দেহৰ কাৰণে সফল হয়। আৰু এইবাৰ বিশেষকৈ আমি ৰেস্পিৰেটৰী ছিষ্টেমটোৰ ওপৰত, কাৰণ ক'ভিডত যিহেতু মানুহ আক্ৰান্ত হৈ পেলাই ৰেস্পিৰেটৰী ছিষ্টেমৰ কাৰণে আল্টিমেটলি মানুহ মৃত্যুমুখত পৰিছে, গতিকে আমাৰ সেইকাৰণে যোগ প্ৰশিক্ষক তথা বিধায়ক ৰামকৃষ্ণ ঘোষ ডাঙৰে আজি যিমানখিনি দিলে সেইখিনি পাৰ্টিকুলাৰ। আৰু ইয়াৰে সৈতে সময় হ'ল নিউজ কেনৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।